भारत और चाइनीज एपत निषेधाज्ञा आदरणी जानसे अमेरिका अमेरिकार टेस्ट स्टेट सेक्रेटरी माइक पेम्पोए जानसे आदरणी और भारत पदक्षेपक आदरणी जाना केन्द्र सिद्धान भारत सार्वभौमत और अखंडता अधिक सुरक्षित मंत्य कर माइके consistent with the CCP's decades-long callous disregard for the sanctity of human life. I call on all nations, women's advocates, religious groups, and human rights organizations to stand up for the Chinese people's basic human dignity. Look, the Chinese Communist Party's brutality affects the rest of the world, too. We welcome India's ban on certain mobile apps that can serve as an appendage of the CCP's surveillance state. India's clean app approach will boost India's sovereignty. It will also boost India's integrity and national security, as the Indian government itself has stated. হাজোত নাও সহ বাঢ়নী পানীয়ে উটুৱাই নিলে তিনিজনক স্থানীয় লোকে উদ্ধাৰ কৰে দুজনৰ মৃতদেহ মৃত হৰমোহন দাস আৰু দীপুল দাস জীৱন্তে উদ্ধাৰ কৰা হৈছে বীৰেণ দাস নামৰ লোকজনক একালিৰ মালিবাৰী কৰি বিলত সংঘটিত হৈছে এই ঘটনাটি বিলত মাছ মাৰিবলৈ গৈছিল তিনিজন লোক আৰু দুৰ্ভাগ্যজনকভাৱে ইতিমধ্যেই পানীয়ে উটুৱাই নিয়ে তিনিজনকে হাজোত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনা ফলে ডুমডুমাৰ তালাব আৰক্ষী চকীৰ অন্তৰ্গত তালাব বাইপাছত পাঁচটা দিন ডকাইতক গ্ৰেপ্তাৰ কৰা হ'ল তালাব আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডকাইত দুটাক তালাব বাইপাছত দিন দুপৰতে বিভিন্ন যান বাহন ৰখাই সাতজনীয়া ডকাইতৰ দল এটা ধন লুট কৰি থকাৰ খবৰ পাই আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ খেদি খেদি পাঁচটাকৈ ডকাইতক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা দুখনকৈ পালচাৰ বাইক জব্দ কৰিছে দৃশ্যসমূহ দেখুৱাইছো ইতিমধ্যেই পাঁচটাকৈ দিন ডকাইতক গ্ৰেপ্তাৰ কৰা হৈছে তালাব বাইপাছত ইতিমধ্যেই দিন দুপৰতে বিভিন্ন যান বাহন ৰখাই সাতজনীয়া এই ডকাইতৰ দলটোৱে ধন লুট কৰিয়াৰ অব্যাহত ৰাখিছিল ধন লুট কৰি থকাৰ খবৰ পাই আৰক্ষীয়ে তালিকে ঘটনাস্থলীত উপস্থিত হৈ খেদি খেদি পাঁচটাকৈ ডকাইতক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা দুখনকৈ পালচাৰ বাইক জব্দ কৰিছে ইফালে পাঠশালাত পুনৰ অমান্য হৈছে সান্ধ্য আইন চাৰে সাত বজাৰ পিছতো খোলা থাকিল একাংশ দোকান পোহাৰ কৰোণাৰ সংক্ৰমণৰ বাবে চৰকাৰে সন্ধিয়া সাত বজাৰ পিছত ৰাজ্যজুৰি বলবৎ কৰিছিল সান্ধ্য আইন মঙলবাৰেও একাংশ ব্যৱসায়ীয়ে অমান্য কৰিছিল সান্ধ্য আইন নিশাৰ ভাগত এনেদৰে পাঠশালাত অমান্য কৰা হৈছে সান্ধ্য আইন চাৰে সাত বজাৰ পিছতো খোলা থাকিল একাংশ দোকান পোহাৰ য'ত ইতিমধ্যে সাত বজাৰ লগে লগে সান্ধ্য আইন জাৰি কৰা হৈছে সমগ্ৰ ৰাজ্যতে কিন্তু দেখিবলৈ পোৱা গৈছে পাঠশালাত চাৰে সাত বজাৰ পিছতো ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান খোলাৰ লগতে যান বাহনৰো চলাচল অব্যাহত আছে